সকলোকে স্বাগতম জানাইছোঁ। তো ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যনৰ যি এল পি ইউ পিৰ থাৰ্ড মেৰিট লিষ্টৰ পাছতেই বৰ্তমানলৈকে কোনো ধৰণৰ মেৰিট লিষ্ট প্ৰকাশ পোৱা নাই, যদিও অতি সোনকালে যিটো ফ'ৰ্থ প্ৰভিজনেল মেৰিট লিষ্ট প্ৰকাশ পাব বুলি আমি নিশ্চিত হৈ আছোঁ। ফ'ৰ্থ প্ৰভিজনেল মেৰিট লিষ্টৰ পাছতে ফাইনেল মেৰিট লিষ্ট আপোনালোকে দেখা পাব। তো ফাইনেল মেৰিট লিষ্টত হয়তো বহুত পাৰ্চেণ্টেজ তললৈ নামিব। তাৰ আগতে মই কথা এটা আপোনালোকক জনাব বিচাৰোঁ, যিটো উইথড্ৰল ছিষ্টেম আপোনালোকে মোক কমেণ্ট কৰি জনাই আছিলে যে উইথড্ৰল ছিষ্টেমৰ কাৰণে ক'ব লাগে, যিহেতু এতিয়ালৈকেও আপোনালোকে জানে টি জি টি বা পি জি টি টিচাৰৰ ফাইনেল মেৰিট লিষ্ট প্ৰকাশ পোৱা নাই। যেতিয়া তেওঁলোকৰ ফাইনেল মেৰিট লিষ্ট প্ৰকাশ পাব তাৰ পাছতে উইথড্ৰল ছিষ্টেমটো অট'মেটিকলি হৈ যাব, যিহেতু তেওঁলোকে নিশ্চিত হোৱা নাই এতিয়াও তেওঁলোকৰ পষ্টখিনিক লৈ যে তেওঁলোকৰ ফাইনেল ছিলেকশ্যন যিটো ফাইনেল মেৰিট লিষ্ট সেইটো প্ৰকাশ পোৱা নাই। এতিয়ালৈকে প্ৰভিজনেল মেৰিট লিষ্ট আজি এটা প্ৰকাশ পাইছে, আপোনালোকে সকলোৱে জানে। যেতিয়া ফাইনেল মেৰিট লিষ্ট প্ৰকাশ পাব তেওঁলোকৰ, তাৰ পাছতে যিটো উইথড্ৰল ছিষ্টেম সেইটো আপোনালোকে দেখা পাব। যিটো এল পি ইউ পিত বহুতো টি জি টি বা পি জি টি টিচাৰৰ গ্ৰেজুৱেট টিচাৰ বা হায়াৰ ছেকেণ্ডেৰী যিখিনি নাম আহিছে তেওঁলোকৰ নাম অন্তৰ্ভুক্ত হৈ আছে, সেইকাৰণে কাট অফটো হাই হৈ আছে। আৰু যেতিয়াই তেওঁলোকে উইথড্ৰ কৰি দিব তেতিয়াই নিম্নগামী হ'ব কাট অফ। আৰু যিসকলৰ অলপ অলপ নাম্বাৰৰ কাৰণে নামবোৰ অহা নাই মেৰিট লিষ্টত, আশা কৰোঁ তেওঁলোকৰ নামবোৰ অন্তৰ্ভুক্ত হ'ব। আৰু প্ৰায় 2-3% যাতে সকলোৱে কমে বা তাতকৈ বেছি কমিলে সকলোৰে ভাল, সেই আশাৰেই সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ। যিসকলৰ নাম এতিয়া অন্তৰ্ভুক্ত হোৱা নাই সেইসকলৰ নাম অন্তৰ্ভুক্ত যাতে হয়, আৰু উইথড্ৰল ছিষ্টেম যাতে গভৰ্ণমেণ্টে এই মনোযোগ নিক্ষেপ কৰে এই কথাটোৰ ওপৰত, সকলোৱে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু উইথড্ৰল ছিষ্টেমটো যাতে সোনকালে তেওঁলোকে ৱেবছাইটত দিয়ে, সেইটোৱে আমাৰ তেওঁলোকৰলৈ অনুৰোধ। থেংকছ ফৰ ৱাচিং গাইজ। যদি প্ৰথমবাৰলৈ মোৰ ইউটিউব চেনেললৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ এডুকেশ্যন ৰিলেটেড ভিডিঅ'বোৰ পাই থকাৰ কাৰণে। থেংক ইউ।